কৃষ্ণ ধেনুকাৰ বধ ৰাম মাজে মাজে দেখা মন্ত ঈশ্বৰ চেষ্টা শুনা পৰীক্ষিত বাপ সাৱধানে তাক লীলায়ে আচন্ত সুতি যেবে কৃষ্ণ দেৱ গোপগণে উঠি আকি কৰিলে কোষেও ৰাম শ্ৰীৰাম নামে গোৱা লোক আগ কৰি কৰন্ত গোচৰ সবে হাতক মুচৰি আৰামে ৰামে কৃষ্ণ দুষ্ট বিনাশন আৰাম ওচৰতে আছে প্ৰভু মহাতালবন হৰি পৰি আছে পল সুপক প্ৰচুৰ সবান্ধৱে কৰে ৰক্ষা ধেনু সিটো দুৰাচাৰে মনুই চক পাইলে খাই তাক দৰে একো নৰে কাছ কোনো যায় কেহু নতো ভুঞ্জইটো তালয় দিশ ফলৰ সুৰভি গন্ধে মুহে দকু দিশ বৰ বঞ্চা যাই আকৌ ভুঞ্জিবা লাগি এৰম চৰণত তোমাৰ উমলন্তে শান্ত ভৈলু পিৰিলে প্ৰয়াসে উঠ কণ্ঠ শুকাই মুখ দেখি পিয়াসে তালৰ সুৰভি গ্ৰাণ হেৰুৱা হৈ চানি আৰাম পৰিবে নপাৰি জিহ্বা ৰৰ পৰে পানী উঠা বন্ধু বান্ধৱ কান্ধন্ত লয়া যাওঁ আৰাম তোমাৰ প্ৰসাদে প্ৰভু সুধা পলোৱা ৰাম শহীদ খবৰ বাক্য শুনি
ভাষিলা কৌতুকে আতি তাখ ভকত গোপৰ প্ৰীতি সাধি বাগমনে সখীগণ সংগে লয়া লৰিলা তেখনে দেখি লন্ত গয়া তাল ফল পাম বস্ত্ৰ কাচি পাৱে তাত প্ৰৱেশিলা ৰাম দুই হাতে তাল ধৰি জংকাৰি আছোতে শাৰীয়া পুৰন্ত তাল যেন হস্তি গোটে তালৰ শুনিয়া চন্দ্ৰ শবদয়াস ফল ধেনুক গৰ্ধৱ কোধে ধাইল জমকাল প্ৰত্যেক জাম্পতে কাম্পে পৃথিৱী মণ্ডল তৰিতে ৰামক লাগ পাইলে কনিষ্ঠল সেহি চেগে পাছে দুই চৰণ উল্লাসী ৰাম ৰহি আত লাঞ্চি বসাইলে শিহৰণি দিয়া ভৈল তথাতে অন্তৰ তাৰ পহাৰে নকম পিলাহ ধৰ দৈত্য দেখি খঙে আখি ইয়াৰ বৰ্ণ অভিলেখ লাঞ্জয় ৰকতুলি কৰ্ণ বলুক পাইলে খেদি বিজুলি সঞ্চাৰে দুনাই দিলা দুয়ো পাছ ভৰিৰ প্ৰহাৰে এৰাম শ্ৰমে চাম্প দিয়া ৰামে তাৰ ধৰি দুয়ো চৰণক একে হাতে তুলি ওপৰক পাক ফুৰাই কৌতুকে পাকতে তেজিল জীৱ দানৱ ধেনুকে মৰিলয় সুৰ ৰামে হাততে আকলি তালৰয়া গক লাগি হানিলন্ত দল ধেনুকৰ পৰীক্ষিতো ভয়ংকৰ কাই ভাগি গৈল তালয়াৰ তালক অইনু অন্য ঠেলা তহিন দুলে তাল প্ৰচণ্ড বায়ুৰ যেন বাজিল আস্ফাল এ ৰাম যতে কখৰিল ফল তাৰ নাহি সীমা প্ৰশংসিল দেৱে দেখি ৰামৰ মহিমা অনন্তৰে ধেনুকৰ জ্ঞাতি যতে
বান্ধৱৰ বধে দুখ লভিলৈ অনেক পৰম সন্তাপ পায়া কাম্পে তনু কোপে চিহৰণি দিয়া ধাই ইয়ালৈ একে জাপে দেখি ৰাম কৃষ্ণে বস্ত্ৰ কাশী কংকালত চাম্পদিয়া ধৰি ধৰি পাছ চৰণত এৰাম পৰক ফুৰাই পাক মৰাহে নজানি মৰণ ততলকে তাক পৰমত্ৰ হানি সবান্ধৱে ধেনুকক মাৰিয়া দুভাই তাল ফল নিৰন্তৰে শৰীৰ এৰাম শুভৈ তাল ফলে দৈত্য দেহে মহিতল মেঘে ডাকিলে কজেন গগন মণ্ডল কৃষ্ণৰ ৰামৰ দেখি প্ৰভাৱয়ত ভূত আকাশত দেৱে তুতি কৰিলা বহুত পুষ্প বৰিষন্ত ক্ষীৰে কেশ নাচন্ত গাৱন্ত ৰংগে দুন্দুভি বজাই দেখি গোপগণে আতি পৰমক তোকে ৰামক কৃষ্ণক আশী নমিলাই উৎসুকে তাখম বাকয় অনুমতি দিলা ৰাম হৰি লগাইলে গগৈয়া তাল ফলক পৰিয়া জয় ফল প্ৰীতি বিক ভৰি পুৰি তথাপি লোভত কৰ ইয়াজোৰা গেলু শান্তি কামুৰিয়া দান্তে খাই দুই হাতে আতি ধৰি বানৰ পৰাই চুৱাবে জামিৰ দান্তে সৈম্য কেৰাই খখ কটু থেতেলাই তাৰ হুপি
ঢুকে ঢুকে যিটো তালনতো খাই অনেক পুৰুষী আধা খোৱা কৰি তাক ইয়েনে সুখী সুখী এৰা মমিত মধুৰ তাল বাজৈ উপযোগ কৃষ্ণৰ প্ৰসাদে পায়া গোপে কৰে ভোগ গুঞ্জিবেক লাগে মানে কৰি গণ্ডগোল ঠিখ ঠিখ ভৈল পেট যেন চাউল ধুল থিয় দিয়া থাকয় মাতন্তে ৰাখৈবান তথাপি খাইবাক লাগি অনেক আক্ৰান্তি মুখত নাযায় দান্তে তথাপি চাদৈ হক হকি কেহু বস্ত্ৰতে তুলন্তে গাৰকতো অদখন প্ৰকতি তথাপি তালক থাকৈ বুকুত ভুঞ্জিবে নোৱাৰিতে জৈ হুমুনিয়া চাহ দেখি ৰাম মাধৱে তুলন্ত ইতিহাস এৰম দিব্য তাল বন পক্ষী গোপৰৈ চিতি ভুঞ্জি খাই ভৈলা খবে পৰমতি প্ৰীতি কৃষ্ণৰ প্ৰসাদে পাইল অমনৰ বাঞ্ছিত ভকতৰ দুৰ্লভ নাহিকে কদাচিত হৰি চৰণ নতয় যাৰ ভকতি এইটো কোন হাততে মুকুতি সবান্ধৱে ধেনু কক লীলাই সংহৰি কৰিল সচন্দ বৃন্দা বনদেৱ সেইদিনা ধৰি তাত ফুৰৈ খবে নৰে পৰমনিৰ ভয়ে পক্ষী ধেনু খবুচৰে এই মতে আনন্দে গু পক যায় তাল লৰিলা বৰ্জক ৰঙে আগ পাল হৃষ্টপুষ্ট হৈয়া গোপ গণু চলি চাই বাবৈ বংশী শিঙা গোবিন্দৰ গুণ গায় সবাৰো মাজত প্ৰকাশন্ত যদুমণি গোপবেশে মোহন বংশীক কৰি ধনী গুধূলি ধূসৰ কেশ মাথে ময়ূৰা পাখি আৰামিষত হাসিত শান্ত কটাক্ষে নিৰেখি গোপগণে কৰি যায়
পবিত্ৰ কীৰ্তন এই উত্ৰাৱল হৃদয়ে বজাই লবু পগন সিটো মহামোহন মূৰ্তিক ভেট পাই ধ্যান যেন কৰি থাকো এক দৃষ্টি গোবিন্দৰ মুখ পদ্ম মধু দেখি নয়ন ভমৰে গোপী নিৰন্তৰে প্ৰিয় বিৰহৰ এৰাই তাপ জোৰাই তনু মন এই লজ্জায়ে হাসিয়া পৰৈ কটাই ক্ষয়খন এৰামেহি মতে হৰি সুন্ত ব্ৰজত প্ৰৱেশ এৰাম ৰহে নীৰজ সুদাৰো হৰি ক্ষয় শেষ দুয়ো দুই পুত্ৰক কুলান্ত লন্ত তুলি ইয়াঞ্চলে মলচি যত শৰীৰৰ ধূলি পুৰ কষাই ঘষি নোৱাই ধুৱাই যথোচিত বস্ত্ৰ অলংকাৰে কৰি শৰীৰ মণ্ডিত পাছে পঞ্চমীতে আনি পৰসন্ত অন্ন আনন্দে ভুঞ্জন্ত বসি ৰামনাৰায়ণ কৰে মুখ সুধি পাছে কৰ্পূৰতা ফুলে কৰন্ত শয়ন সুখে শীতল জাত আনন্দতে হৈ দুইৰূপ ৰজনী শুনা সৰ্বজন এইটো কৃষ্ণ চৰিত্ৰ ইয়াত পৰে পুণ্য নাহি লগতে গুচি গইল এমে কস্থন হুয়া হৰি নাম মাজে ৰইল ইয়াতে কেখে নামতে মস্তে জানিয়া যতনে পুৰা হৰি নাম গাই ৰাম নামে সাধিলে হবে মনোৰথ সিদ্ধি জানিবা মেখে
নামে তপ জপ যজ্ঞ নামে যোগ ধ্যান অনামে দান পুণ্য নামে কোটি তীৰ্থ স্নান নামে ধন জন বন্ধু নামে পিতা মাতা অনামে নিজ ইহ পর লোক নাম বিনে নাই অসারি উবে রাম হেন জানি নাম রস রনে চাপি ধৰা গৃহতে থাকিয়া সুখে সংসাৰ কৃষ্ণৰ মেখেৰা সমস্তে ধৰ্মৰ সমৰতে নাম সিজৈ ধৰ্ম করে ভাগৱত মত বোলা হৰি হৰি জুই লাগু কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম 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 গোবিন্দ কৃষ্ণ